বুদিছ বাতৰি মাজলৈ মঙ্গলৰ এখন আখাৰী সংগীত আৰু নৃত্য শিক্ষানুষ্ঠান ত্ৰিনয়ন সংগীত মহাবিদ্যালয় অসম সত্ৰ মহাসভাৰ উদ্যোগত সমন্বিত যুৱ তীৰ্থৰ সহযোগত দৰঙৰ পাথৰী ঘাটৰ শ্ৰী শ্ৰী ৰত্নাৱলী সত্ৰত নৃত্যৰ চন্দে চন্দে সত্ৰীয়া নৃত্যানুষ্ঠান অনুষ্ঠিত হয়। আন্তঃৰাষ্ট্ৰীয় সত্ৰীয়া নৃত্য শিল্পী কুশল ডেকাৰ পৰিচালনাত পৰিৱেশন কৰা হয় সত্ৰীয়া নৃত্যানুষ্ঠানত। ত্ৰিনয়ন সংগীত আৰু নৃত্য বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলে পৰিৱেশন কৰে ঘোৰতাল নৃত্য, কৃষ্ণ নৃত্য, বাহাৰ নাচ, ৰজাঘৰীয়া আদি। বিগত 13 বছৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলে। অসম সত্ৰ মহাসভাৰ অন্তৰ্গত ত্ৰিনয়ন সংগীত বিদ্যালয়ত প্ৰায় 300 শতাধিক শিক্ষাৰ্থীয়ে প্ৰশিক্ষণ লাভ কৰি আহিছে। সত্ৰীয়া সংস্কৃতি আমাৰ মূল বস্তু, আমাৰ হৃদয়ৰ বস্তু। এই বস্তুটোকে গুৰুজনৰ অপূৰ্ব সৃষ্টিটোক লৈ পেলাই আমি অসমবাসীক একত্ৰিত কৰিবৰ এটা প্ৰয়াস। কাৰণ আমাৰ ইপিনে ভাষাৰ পিনে অস্তিত্ব এটা বিপন্নপন্ন হৈছে, ধৰ্মৰ প্ৰতি হৈছে, সংস্কৃতিৰ প্ৰতি হৈছে। বঙলোৱা সংস্কৃতিয়ে বাহিৰৰ সংস্কৃতি, অপসংস্কৃতি আমাক নৱপ্ৰজন্মক গ্ৰাস কৰিছে। গতিকে এই নৱপ্ৰজন্মক উদ্ধাৰ কৰিবৰ কাৰণে আৰু অসমৰ যিজন আমাৰ পিতৃস্বৰূপ, অসমীয়া জাতিৰ পিতৃস্বৰূপ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে 550 বছৰ আগতে আমাক যিটো অপূৰ্ব সৃষ্টি দি থৈ গ'ল, এতিয়া বিশ্ব দৰবাৰত তোলপাৰ লগাই আছে, পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ সত্ৰীয়া নৃত্য বুলি প্ৰমাণিত হৈ গৈছে, তেনেকুৱা এটা বস্তু আমি এই প্ৰচাৰ গাঁৱৰ মাজত, ভিতৰুৱা ঠাইৰ মাজত প্ৰচাৰ কৰি এই নৱপ্ৰজন্ম, নতুন নতুন ল'ৰা ছোৱালীক লৈ পেলাই আমি এনেকৈ ধৰণৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আজি মৰিয়নীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।